হৈছে ৰাসাং। ৰাসাং এইটো হৈছে ৰিজৰ্ট, এটা ৰিজৰ্ট। এই ভিতৰলৈ মই গৈ আছোঁ ৰাসাং। এয়া হৈছে ৰাসাং, এইটো ৰিজৰ্ট হৈছে এইটো ইয়াতে মাজুলী যোৰহাট, যোৰহাট পৰে ইয়াতে। ইয়াত ধুনীয়া তাৰমানে হেৰি এটা পৰি আছে, এতিয়া চব ধুনীয়া কি হেৰিকৈ বনাইছে। অকণমান পুৰণি হৈছেগৈ ঘৰখন, যেনিবা পুৰণি হেৰি হৈছে। এইটো হৈছে দাবা, ৰাসাং দাবা, দাবা বুলি কয় ৰাসাং দাবা। ইয়াকে দাবা চক আমি নুশুনক ৰেচাঙেই, এইটো হৈছে ৰেচাং দাবা। এতিয়া আমি মাজুলীত আছোঁ, মাজুলী কি কি বুলি কয় সেই মাজুলী মানে সেই যোৰহাট, যোৰহাটত আছোঁ, কখিলামুখ। কখিলামুখত ইয়াতে তাৰমানে আমাৰ মাননীয় আমাৰ যাদৱ পায়েং, আমাৰ হেৰি মানৱ অৰণ্য যাদৱ পায়েঙৰ তাৰমানে যিবিলাক আলহী আহে, তাৰপৰা তেওঁক বিচাৰি যিবিলাক ফৰেণ্টৰ মানুহ আহে ইয়াতে খোৱা বোৱা কৰে। আমাৰ দাদা আছে, দাদাৰ নামটো কি আছিলে হেৰি, মোৰ নাম শ্ৰী গোপাল নৰ, গোপাল নৰ। এই গোপাল নৰ আমাৰ দাদাই তাৰমানে এই সেইটো দাবাটো বনাইছে, ইয়াতে খোৱা বোৱা কৰে। ইয়াতে কি চিষ্টেমত বনাইছে, সুন্দৰ পৰিৱেশ তাৰমানে দাদাই এনেকুৱা চক, এনেকুৱা এটা হেৰি তেওঁ তাৰমানে দাবা হেৰিটো, এইটো তেওঁ বাসভৱন। এই জকলা কেনেকুৱা চিষ্টেমৰ বনাই থৈছে, এনেকুৱা বাসভৱন। এই ভিতৰত তাৰমানে ভাল লাগে, এই অকণমান পুৰণাও হৈছেগৈ এতিয়া, এতিয়া সেইটো মেৰামতি কৰিব দাদাই তাৰমানে সম্পূৰ্ণ কৰা নাই বুলি কৈছে। এতিয়া আকৌ মেৰামতি কৰি পেলাই অলপ তাৰমানে হেৰি কৰিবগৈ, এতিয়া উন্নত ধৰণৰ কৰিব বিচাৰি আছে। অকল কাঠ, কাঠেৰে বনাইছে ন দাদা? অকল কাঠেৰে বনাইছে এইটো, এয়া এইটো। থেংক ইউ।